শ্ৰেণী প্ৰেমীৰ নিউজৰ বিশেষ প্ৰতিবেদনত মই শতাব্দী গগৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। কাৰ্বি পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য আৰু স্পেচিয়েল ডি জি পিৰ মুক্ৰ পৰিদৰ্শন। আজি মুক্ৰ সংঘৰ্ষৰ আগদিন পিছত কাৰ্বি পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য ডক্টৰ তুলিৰাম ৰংহাং আৰু স্পেচিয়েল এ ডি জি পি জি পি সিংহৰ লগতে হিলছ পিপলছ কালচাৰেল ফৰ্মৰ দলৰ লগত সজাতীয় দল মুক্ৰত উপস্থিত হয়। কাৰ্বি পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য ডক্টৰ তুলিৰাম ৰংহাং সাংবাদিকৰ আগত কয় যে চোৰাং কাঠচোৰ আৰু চোৰাং চিকাৰীৰ ওপৰত দোষ ৰোপণ কৰে আৰু ঘটনা দায়ী বুলি মন্তব্য কৰে। তেওঁ আশ্বাস দিয়ে যে মুক্ৰত স্থায়ী বাটেলিয়ন কেম্প আৰু বন বিভাগৰ ৰেঞ্জ অফিচ বনোৱা হ'ব বুলি কয়। আনহাতে এ ডি জি পি জি পি সিঙে কয় যে 2-3 দিনৰ ভিতৰত মুক্ৰ সংঘৰ্ষৰ তদন্তৰ দায়িত্ব চি বি আইক দিয়া হ'ব আৰু যিসকল দোষী তেওঁলোকৰ ওপৰত আইনী ব্যৱস্থা গ্ৰহণ কৰা হ'ব। যদি মেঘালয়ৰ লোক দোষী তেনেহ'লে মেঘালয় আৰক্ষীক ব্যৱস্থা গ্ৰহণ কৰিবলৈ দায়িত্ব দিয়া হ'ব। যিহেতু এতিয়াও উত্তেজনা শান্ত হোৱা নাই, সেয়েহে কেন্দ্ৰ চৰকাৰে 4 কোম্পানী বি এছ এফ অসম আৰু মেঘালয় দুয়োফালে স্থানীয় আৰক্ষীৰ লগত টহল দিব বুলি মন্তব্য কৰে জি পি সিংহই। চিনলা মই বিজি ছোৱালী চিন সাৰে কি কৈছে এই এরিয়াটি খুব কমিবলে ফিউচার যাতে এরকম নহয় কেনেকুৱা কিবা মেজার লংলে নাং দিব ফরেস্টার লংলে কাজে বিমান গে লাদাখে তো মানান গে লংলে খরচ দিপ চিড়ি খরচ হয়েছিল দু নাই সীতা আনারস
Itu আমি ইয়াত কার্বিয়াং লংত ফরেসর মাটি আর গসস বহুত আছে ইয়াত আপোনালোকে দেখি পাই দেখিছে আর আপোনালোকে যাব জানবা রেঞ্জ অফিসত খিরুনি গলে আপোনালোকে দেখা পাবো 23 খনর ট্রাক ধরা হইছে লুট ট্রাক আর দিনে দিনে ধুরি আছে জিবলাকর কাটসুর করা সুরং শিকারী বিলাক ইয়াত ধুরি ধুরি আছে গুটে ফরেস্ট ডিপার্টমেন্টে এটু প্রোটেকশন দিউতে এলোকৰ যেটো নেকি যিবিলাকৰ টিম্বাৰ স্মাগলাৰ তেওঁলোকে সেইটো ঘটনাটো ঘটিছে আৰু সেইটো আমি নিন্দা কৰিছোঁ যাতে ভৱিষ্যত এনেকুৱা ঘটনা নহয় আৰু সেইটো এইটো ঘটনা আমি হ'ব নিদিওঁ আৰু ইয়াত আমাৰ মক্ৰ ওচৰত যিটো নেকি বৰ্ডাৰ ওচৰত ইয়াত যিটো নেকি ফৰেষ্ট কেম্পত আমি পাৰ্মানেণ্ট অফিচ বনাব বিচাৰিছোঁ ৰেঞ্জ অফিচ ইয়াৰ ৰেঞ্জ অফিচ বনাব আমাৰ জিৰিকেটিঙৰ ৰেঞ্জ অফিচ নাই মক্ৰম কৈৰম নাই ইয়াৰ গতিকে ইয়াত আমাৰ মক্ৰ ওচৰত ইয়াৰ বৰ্ডাৰ ওচৰত ইয়াতে যিটো আগত ফৰেষ্ট কেম্প আছে ইয়াতে আমি ফৰেষ্ট ৰেঞ্জ অফিচত ইয়াতে বহাব বেটেলিয়ন কেম্প থাকিব ফৰেষ্ট বেটেলিয়ন কেম্প থাকিব আৰু গোটেইখিনি আমি এই ব্যৱস্থাটো কৰিম আমি এইটো আলোচনা কৰি আছোঁ এইটোতো ভৱিষ্যত হ'ব এতিয়া ৰাস্তাটো বনাব পাৰে আমিও প্ৰপজাৰ দিছোঁ এন ই চিৰ পৰা সেইটোতো
itu tuh kendro sorkar orang asli, center government orang asli. Hei itu rasta bilang, teh kami khiruni pura ya lo kayak hiya boleh itu rasta bilang tuh. Ya kiri rasta ya bu, rasta tuh bukan mau itu tuh hajua rasta tuh rasta lagi. Otak apa nih kayaknya kau jadi kayak hima bipan nih. Hima bipan nih itu tuh, hima bipan.